নমস্কাৰ মই ঋতু মেধি টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকলৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আৰু অসমত প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণলৈ আছে মাজত মাত্ৰ কেইটামান দিন আৰু তাৰ মাজতেই এতিয়া দেখিবলৈ পোৱা গৈছে ভোটদানৰ বাবে অথবা ভোট গ্ৰহণৰ বাবে প্ৰতিটো ভোট কেন্দ্ৰ সাজু হৈ উঠিছে কিন্তু ভোটদান কৰিবলৈ যাওঁতে আপুনি পিন্ধি যাব লাগিব মাস্ক অসমত প্ৰথম পৰ্যায়ৰ ভোটদানলৈ মাজত মাত্ৰ এটা দিন আৰু অসমত প্ৰথম পৰ্যায়ৰ ভোটদানলৈ মাজত আছে এটা দিন আৰু তাৰ মাজতে এতিয়া দেখিবলৈ পোৱা গৈছে কোভিড প্ৰট'কল মানি ভোটদান কৰিব লাগিব ৰাজ্যৰ জনতাই এইবাৰ ভোট দিবলৈ যাওঁতে পিন্ধি যাব লাগিব মাস্ক যদিও আপোনাৰ নাই তেনেহ'লে চিন্তাৰ কাৰণ নাই কিয়নো ভোট কেন্দ্ৰৰ পৰাই আপোনাক যোগান ধৰা হ'ব একোখনকৈ মাস্ক আৰু মাস্ক নাথাকিলে ভোট কেন্দ্ৰৰ পৰা যোগান ধৰা হ'ব মাস্ক ভোট গ্ৰহণৰ এদিন পূৰ্বে বাধ্যতামূলকভাৱে ভোট কেন্দ্ৰ চেনিটাইজ কৰা হ'ব কোভিড প্ৰট'কলৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে সকলো পলিং অফিচাৰৰ কোভিড টেষ্ট কৰা হ'ব আৰু ভোট কেন্দ্ৰৰ প্ৰৱেশদ্বাৰত তাপমাত্ৰা পৰীক্ষা কৰা হ'ব শৰীৰৰ তাপমান বেছি হ'লে দুবাৰ পৰীক্ষা কৰা হ'ব বুলি ইতিমধ্যে জানিবলৈ দিয়া হৈছে আৰু দুয়োবাৰে তাপমান বেছি হ'লে এটা টোকেন প্ৰদান কৰি শেষ ঘণ্টাত আহিবলৈ কোৱা হ'ব ভোট দিবলৈ তেনে ব্যক্তিৰ সম্পূৰ্ণ কোভিড সুৰক্ষামূলক ব্যৱস্থাৰে ভোট গ্ৰহণ কৰা হ'ব বুলি ইতিমধ্যেই প্ৰকাশ কৰা হৈছে এটা ভোট কেন্দ্ৰত সৰ্বাধিক 1000হে ভোটাৰ থাকিব 6 ফুট ব্যৱধানত 15-20 জন মানুহে শাৰী পাতিব পাৰিব আৰু ভোটাৰ পৰিচয় নিশ্চিত কৰাৰ সময়ত মাস্ক তললৈ নমাব লাগিব বুলি ইতিমধ্যে প্ৰকাশ কৰা হৈছে আৰু ভোটাৰ ৰেজিষ্টাৰত চহী আৰু EVM টিপিবৰ বাবে হেণ্ড গ্লোভছ যোগান ধৰা হ'ব ভোট কেন্দ্ৰৰ পৰা কোভিড-19 কোৱাৰেণ্টাইনত থকা ব্যক্তিয়ে শেষ ঘণ্টাতহে নিৰ্দিষ্ট ব্যৱস্থাৰে ভোট দিব পাৰিব আৰু কণ্টেইনমেণ্ট জ'নৰ ভোটাৰে কেনেকৈ ভোট দিব সেয়া পাছত জনোৱা হ'ব পুৰুষ মহিলা আৰু দিব্যাংগৰ লগতে বয়োজ্যেষ্ঠৰ বাবে পৃথক পৃথক শাৰী থাকিব প্ৰতিটো ভোট কেন্দ্ৰত দিব্যাংগসকলে ৰাজহুৱা পৰিবহণ বাহনেৰে আহিবৰ বাবে ফ্ৰী পাছ পাব বুলি ইতিমধ্যেই জানিবলৈ দিয়া হৈছে আৰু ভোট দিবৰ কাৰণে নিব লাগিব পৰিচয় সূচক 11 বিধ নথিৰ যিকোনো এবিধ ইয়াৰ ভিতৰত আধাৰ কাৰ্ড হ'ব পাৰে জব কাৰ্ড হ'ব পাৰে পাছবুক হ'ব পাৰে অথবা শ্ৰম বিভাগৰ বীমা কাৰ্ডো হ'ব পাৰে অন্যহাতে ড্ৰাইভিং লাইচেন্স পান কাৰ্ড NPR স্মাৰ্ট কাৰ্ড অথবা ফটো পেঞ্চনৰ নথিও হ'ব পাৰে চৰকাৰী কৰ্মচাৰীৰ পৰিচয় পত্ৰ সাংসদ বিধায়ক পৰিষদৰ সদস্যৰ পৰিচয় পত্ৰও ভোট দিবৰ বাবে প্ৰয়োজনীয় হ'ব পাৰে আৰু দেখিবলৈ পোৱা গৈছে ৰাজ্যত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মাজত আছে এটা দিন আৰু তাৰ মাজতে এতিয়া প্ৰতিটো ভোট কেন্দ্ৰ চেনিটাইজ কৰা হৈছে আৰু নিৰ্বাচনৰ সমান্তৰালকৈ এতিয়া দেশত বৃদ্ধি পাইছে কোভিড-19ৰ সংহাৰী ৰূপ তেনে পৰিপ্ৰেক্ষিতত প্ৰতিটো ভোট কেন্দ্ৰত এতিয়া কোভিডৰ প্ৰট'কল মানিবলগীয়া হৈছে কোভিডৰ সতৰ্কতা মানিবলগীয়া হৈছে প্ৰতিগৰাকী লোকে আৰু প্ৰতিগৰাকী ভোটাৰৰ সুৰক্ষাৰ স্বাৰ্থত এতিয়া কোভিডৰ প্ৰট'কলসমূহ মনাৰ বাবে এক নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰতিগৰাকী ভোটাৰে পিন্ধি আহিব লাগিব মাস্ক যদিহে মাস্ক পৰিধান কৰি নাহে তেনেহ'লে ভোট কেন্দ্ৰৰ পৰা একোখনকৈ মাস্ক যোগান ধৰা হ'ব EVMৰ বুটাম টিপা অথবা চহী কৰাৰ সময়ত হেণ্ড গ্লোভছ ব্যৱহাৰ কৰিব লাগিব সেই হেণ্ড গ্লোভছো যোগান ধৰিব ভোট কেন্দ্ৰৰ পৰা আৰু কি কি সুবিধা থাকিব কেনেকৈ আপুনি ভোট দিবলৈ যাব সেই সন্দৰ্ভত টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ বিস্তৃত তথ্য